ফোনটোত আজি আঙুলিয়ে হঠাতে স্পৰ্শ কৰিলে তোমাৰ নম্বৰটো প্ৰায়ে মোৰ কল লক্সত থাকে যদিও তাক মই বাৰে বাৰে ডিলিট কৰোঁ কিন্তু আজি ফোন নকৰাৰ সিদ্ধান্ত সলাই তোমালৈ ফোন কৰিছোঁ হেল্ল' তুমি শুনিছানে মই কৈছোঁ তুমি মোক বাৰু চিনি পাইছানে শৈশৱৰ সেই দিনবোৰ মনত পেলাই তোমাক আৰু লাজ নিদিওঁ শৈশৱ পাৰ হ'ল কিশোৰ হ'ল কৈশোৰ খেদি আজি যুৱক হ'ল সকলো একেই থাকিল নাই মাথো তুমি আজি মই এজন সফল ডেকা চাব গ'লে মোৰো আছে বহু সপোন তোমাক লৈ হেঁপাহত ৰং সানি আশাবোৰ পূৰা কৰিবলৈ নাই তোমাক লৈ সপোন দেখা বুলি ক'লে এতিয়া ভুল কোৱা হ'ব তোমাৰ অবিহনে এতিয়া জীৱনত দেখিবলৈ শিকিছোঁ সপোন মুখত ৰুমাল লৈ কাৰোবাৰ পদূলিত থিয় হৈ ৰং দপদপাই জ্বলি উঠা সোমৰ জুইকুৰাক সাক্ষী কৰি কাৰোবাক জীৱন সংগিনী কৰি লোৱাৰ সপোন মোৰো আছে সপোনবোৰ দেখোন আজি আশা হৈ ৰ'ল সৰাপাত দেখিছা নহয় ঠিক তেনেকুৱাই হেল্ল' তুমি শুনিছানে মই কৈছোঁ যেতিয়াই তোমাৰ কথা ভাবোঁ তেতিয়াই জীৱনৰ কথা ভাবোঁ ই যে ইমান সৰু পলকতেই শেষ হৈ যায় তুমি চাগে ভাবিছা ই যে কি বকি আছে এইবোৰ যিদিনা তুমি মোক এটা ভিৰ ৰাস্তাৰ মাজত এৰি থৈ গৈছিলা সেইদিনা তুমিতো মোক এবাৰো উলটি নাচালা কি যে দ্ৰুত গতিত গাড়ীবোৰ চলি আছিল মোৰ চাৰিওফালে বহু ভিৰৰ মাজত তুমি মোক অকলশৰীয়া কৰি গলা একা বেকা সেই অচিন পথত ঢুকি পোৱালৈকে মোৰ দৃষ্টি আছিল তোমাৰ খোজত তুমি কিন্তু নৰলা আৰু সেই দিনাতেই ফোন নকৰোঁ বুলি লোৱাৰ সিদ্ধান্তৰ পাছতো আজি পুনৰ তোমালৈ ফোন কৰিছোঁ আজি কিন্তু তোমাক এটা খবৰ দিবলৈহে ফোন কৰিছোঁ বৰ ডাঙৰ খবৰ ৰবা কিবা ভাল খবৰ বুলি তুমি মোৰ সুখত সুখী হ'ব নালাগে সুখ যেতিয়া নাই সুখৰ খবৰেই বা ক'ত বাৰু বাদ দিয়া তুমি শুনিব পাৰিবাতো নাজানো তোমাৰ হৃদয়ৰ স্পন্দন বাঢ়ি যায় নে কোনোবা এখিনিত স্তব্ধ হৈ ৰয় শুনাচোন তোমাক কিন্তু আগেই কথা এটা কৈ থওঁ খবৰটো কিন্তু মোৰ ঘৰত নাজানে প্ৰথমে তোমাকেই দিবলৈ লৈছোঁ শুনা গোটেই জীৱনটো তোমাক দি দিম বুলি কোৱা ল'ৰাটো তোমাক কি দিব পাৰিলোঁ নাজানো যিমান দিন জীয়াই থাকিলোঁ তোমাৰ কথা কি ভাবিলোঁ আৰু এতিয়া চোৱা এতিয়া এনে সময় আহিল যে তোমাৰ কথা ভাবিবলৈকে মোৰ আহৰি নাই তুমি শুনিছানে পৰহি মোৰ হাতলৈ এখন কাগজ আহিছিল তাত কি লিখা আছিল জানা মোৰ হাতত হেনো মাত্ৰ 6 মাহ সময় আছে
হেল্ল' তুমি শুনিছানে চোৱা না কি যে মায়েৰ দুনিয়া সিদিনা তুমি আঁতৰি গলা মোৰ পৰা আৰু এতিয়া চোৱা মই আঁতৰিব খুজিছো তোমাৰ পৰা মই স্বাৰ্থপৰৰ দৰে তোমাৰ পৰা আঁতৰিব খোজা নাই আঁতৰি যাম এই পৃথিৱীৰ পৰা বাৰু এটা কথা কোৱাচোন তোমাৰ বুকুৰ মাজত যদিও মই নাই তোমাৰ দুচকুৰ পতাত কিজানি মই সদায় থাকোঁ এতিয়া কষ্ট কোনে পাব কোৱা মইতো তোমাৰ পৰা আঁতৰিয়ে গুচি যাম গোটেই জীৱন তোমাৰ চকুহালক তুমি কি বুলি সান্তনা দিবা নাভাবোকৈ হয়তো বাৰে বাৰে থাকিবা চকুলো মুচি আৰু একো নকওঁ নহ'লে তুমি হয়তো আকৌ এবাৰ মোৰ হ'ব খুজিবা বাহ তুমি কিন্তু এবাৰো মাত নিদিলা নালাগে দিয়া মাতিব নাজানো মোৰ অপজিট ৰিচিভাৰটোত তুমি নে তোমাৰ স্বামী হেল্ল' তুমি শুনি আছাতো হেল্ল'